আশঙ্কা করার দরে রাজ্যত বৃদ্ধি কোভিড আক্রান্তর সংখ্যা লগে লগে বৃদ্ধি পালে কন্টেইনমেন্ট জোনও আক্রান্ত হয়েছে শিক্ষক শিক্ষার্থী আকো একে শঙ্কা আর উদ্বেগর সৃষ্টি কারণ আশঙ্কা করার দরে রাজ্যর বহু স্থানত ক্রমাৎ বৃদ্ধি পাইছে করোনাত আক্রান্তর সংখ্যা এনআরএইচএমৰ তথ্যৰ ভিত্তিত বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যত 322 জন কোভিড আক্ৰান্তৰ বিপৰীতে মৃত্যু হয় দুজনৰ অতি চিন্তনীয় ৰূপত কোভিডৰ সংক্ৰমণে ভয়াৱহ ৰূপ ললে সিএম ভিজিলেন্সৰ এইটো মহানগৰীৰ ৰূপনগৰ স্থিত কাৰ্যালয়ত কাৰ্যালয়টোৰ 12 গৰাকীকৈ বিষয়া কৰ্মচাৰী আক্ৰান্ত হোৱাত সমগ্ৰ কাৰ্যালয়টো কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে পূৰ্বৰ দৰে ভয়াৱহতাৰ ফলে গতি কৰিছে নেকি কোভিড সংক্ৰমণে এই প্ৰশ্ন এতিয়া বহুতৰ মনত চৰকাৰী কাৰ্যালয় লগতে বিদ্যালয়ত শিক্ষক আৰু শিক্ষাৰ্থীও আক্ৰান্ত হৈছে কৰোনাত ঢেকিয়াজুলিৰ ধীৰাই মাজুলী গাঁৱত কোভিডৰ গণ সংক্ৰমণ তিনিগৰাকী লোক আক্ৰান্ত হোৱাৰ পিছতে গাঁওখনৰ সমীপৱৰ্তী বিদ্যালয়সমূহ 7 দিনৰ বাবে বন্ধ ঘোষণা কৰিছে প্ৰশাসনে দুজন গাৰ্ডেনৰ গাৰ্ড কোভিড হ'ল এজন ষ্টুডেণ্ট গাৰ্ড কোভিড হ'ল বিদ্যালয়ৰ পৰা 60 মিটাৰ দূৰত আৰু ইফালে উত্তৰফালে হ'ল 15 মিটাৰ দূৰত ষ্টুডেণ্টৰ গাৰ্ড মানে কোভিড হ'ল সেইকাৰণে আমি অফিচত যোগাযোগ কৰিলোঁ চিআৰচি মহোদয়ৰ লগত যোগাযোগ কৰাত চিআৰচি মহোদয় ব্লক অফিচাৰৰ লগত যোগাযোগ কৰি আমাক এসপ্তাহ কাৰণে নিশ্চয় বন্ধ দিবলৈ ক'লে তেতিয়া আমি এসপ্তাহ কাৰণে নিশ্চয় বন্ধ দিলোঁ বৰচলাৰ শিঙৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ আক্ৰান্ত হৈছে কোভিডত যাৰ বাবে শিক্ষানুষ্ঠানখন বন্ধ কৰিবলৈ বাধ্য হৈছে প্ৰশাসন ইফালে মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি জালুকবাৰীতো কোভিডৰ আতংক কোভিডত আক্ৰান্ত বনমাজা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰাজ্যৰ কোভিড আক্ৰান্তসকলৰ ভিতৰত অধিকাংশই মহানগৰীৰ মহানগৰীত এনে বৰ্ধিত সংখ্যাৰ প্ৰতি লক্ষ্য ৰাখিয়ে 3টাকৈ স্থান মাইক্ৰ কণ্টেইনমেণ্ট জোন ঘোষণা প্ৰশাসনৰ চিএম ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ যিটো অফিচ তাত প্ৰায় 11 পজিটিভ হোৱা আমি পজিটিভ কেচেছ পাইছিলোঁ লাৰিগাঁৱত এখন স্কুল বালিকা মুক্তাব বুলি আছে তাতো 3 শিক্ষকৰ মানে পজিটিভ হৈছিলে আৰু সেইকাৰণে সেই স্কুলখন বন্ধ কৰি দিয়া হৈছে আৰু ঠিক তেনেধৰণে কামাখ্যা হায়াৰ ছেকেণ্ডেৰী স্কুল তাতো আমি তাৰ প্ৰধান শিক্ষকজনক জন পজিটিভ হৈছে কেৱল এই 3টা স্থানেই নহয় যিকোনো স্থানত বৃদ্ধি পাব পাৰে কৰোনাৰ সংক্ৰমণ চ' আমাৰ টেকনিকেলি কওঁ এইখিনি জেগাত বেছি হোৱাৰ কাৰণে সেই মাইক্ৰ' কণ্টেইনমেণ্ট কৰি পেলাই কমিউনিটি স্প্ৰেড যাতে নহয় চ' দেট ইজ দ্য ষ্ট্ৰেটেজি দুৰ্গা পূজাৰ পিছৰে পৰা ৰাজ্যত বৃদ্ধি পোৱা কৰোনাৰ সংক্ৰমণৰ এই ভয়াৱহ সময়ছোৱাত 18 অনুৰ্ধৰ শিশু কিশোৰ কিশোৰীৰ বাবে হৈ পৰিছে ভয়ৰ কাৰণ যিহেতু বিশেষকৈ স্কুলৰ ক্ষেত্ৰত আমি অলপ সাৱধান হ'ব লাগিব কাৰণ স্কুলত যিসকল ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকে 18 তলত থাকে আৰু এতিয়ালৈকে 18 যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ কাৰণে এতিয়া ভেকচিন এতিয়ালৈকে মজুত হোৱা নাই গতিকে স্কুলৰ ক্ষেত্ৰত আমি আৰু অলপ বেছি সাৱধান অৱলম্বন কৰিব লাগিব সংক্ৰমণ ৰোধ কৰিবলৈ প্ৰশাসনে গ্ৰহণ কৰিছে মাইক্ৰ' কণ্টেইনমেণ্ট জ'নৰ দৰে ব্যৱস্থা কিন্তু কোভিডক লৈ সময় থাকোঁতেই সকলো সজাগ নহ'লে পুনৰ ৰাজ্যত পৰিৱেশ জটিল হৈ পৰাৰ সম্ভাৱনাই অধিক কেমেৰাত কাকলি আৰু সঞ্জীৱৰ সহযোগত বিজয় কলিতা আৰু নুপুৰ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত